আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। আজিৰ অসমীয়াই নিজক নিচিনিলে অসমতে মগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া। ভূপেন ককাৰ এই গান এতিয়া যেন আখৰে আখৰে সত্য প্ৰমাণিত। সাজু হোৱা অসমীয়া, অসম ত্যাগ কৰিবলৈ। সাজু হোৱা মাতৃভাষাক ত্যাগ কৰিবলৈ। আৰু সাজু হোৱা নিজৰ জাতীয় পোচাকক বিদায় দিবলৈ। বাংলাদেশীৰ লুঙি এতিয়া হ'ব তোমাৰ পৰিচয়। ৰক্ষকেই যে ভক্ষক এই কথা বুজিও অবুজ আমি। বাহ বাহ, জাতিদ্ৰোহী চৰকাৰ, স্বদেশৰ মাটি ভেটি বিদেশীক উপহাৰ। বাহ, ধন্য তুমি, ধন্য তোমাৰ পৰিৱৰ্তন। বাহ বাহেৰে ধিক্কাৰ তোমাক। আজি শ্বহীদ কনকলতায়ো চাগে ইনাইছে বিনাইছে, বীৰ লাচিতেও চাগে চকুলো টুকিছে। সজাগ হোৱা অসমীয়া, সময় তাকৰ, আগবাঢ়ি আহা আৰু শংখত ধ্বনি বজোৱা আকৌ ৰণৰ। অন্যথা অসম ৰসাতলে যাব, আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব।